की तरफ से पिछले साल से हम लोग मिलेट्स किसानों के बीच में पॉपुलर करने के लिए प्रयास कर रहे हैं। और पहले हम लोग ने फॉक्सटेल मिलेट किया, आज हम लोग फिंगर मिलेट्स में हैं। तो ये पूरे बीटीआर रीजन में पहली बार है कि किसान फिंगर मिलेट्स भी कर रहे हैं। तो फॉक्सटेल और फिंगर मिलेट्स दोनों का एक जो डेवलपमेंट है वो अच्छा है, और हम लोग चाहेंगे कि किसान जब अपना फसल काट लेते हैं, जो धान का है, उसके बाद मस्टर्ड का है, जो सरसों है, उसके बाद उनका जब खेत खाली रहता है तो वो कुछ उगाएं जिससे उनको लाभ मिले। और नाबार्ड इसमें जो खेत से निकल रहा है इस अन्न को, ये मिलेट्स को, उसके प्रोसेसिंग के लिए उसको अच्छा मार्केट मिले, उसके बने हुए प्रोडक्ट्स भी हमारे जो महिलाएं हैं किसानों के घरों की, वो जुड़ के कुछ और आमदनी करें, इसी के लिए हम लोग काम कर रहे हैं। और अच्छा लग रहा है कि हमारे किसान, जो हमारा फार्मर प्रोड्यूसर कंपनी है, जो लोग काम कर रहे हैं, और उनको एक इंटरेस्ट लग रहा है कि नहीं, हमको मिलेट करना है। और बहुत सारे किसान अभी जो मस्टर्ड की खेती हो रही है उसको ख़त्म करने के बाद अगला धान के फसल लेने से पहले एक मिलेट का खेती करेंगे। तो ये अपने आप में दर्शाता है कि किसान अब ये खेती करना चाहते हैं। और उनको हम लोग कृषि विज्ञान केंद्र से, हमारे जो एजेंसीज काम करे, जैसे एक्से डेवलपमेंट है, इन लोगों की तरफ से हम लोग कोशिश करेंगे कि किसान को जो बैंक से ऋण चाहिए, अभी हमारे जो DDM साहब हैं, हम लोग ग्रामीण बैंक से बात कर रहे हैं कि किसान को यदि कर्ज चाहिए, जिन लोगों ने KCC नहीं लिया है, उनको मिलेट की खेती के लिए भी KCC हम अपलोड करेंगे। किसानों के लिए आपका मैसेज क्या होता है? मैसेज कि नाबार्ड आपको सही रास्ता दिखाती है, रास्ता पे चलने का आप हौसला रखिए, ईमानदारी, निष्ठा और लगन से काम करिए, आपको उन्नति जरूर मिलेगी। মিলেট কিন্তু আমাৰ কেতিয়াও অসমত ইমান ডাঙৰ স্কেলত পৰা নাছিলে আৰু এতিয়া প্ৰধানমন্ত্ৰীৰ এটা পৰামৰ্শ আছে যে আমি ফুড ছিকিউৰিটি নিউট্ৰিচনেল ছিকিউৰিটি আগতে আছিলে কি মানুহে খাব পৰা নাই এতিয়া আছে যে পোষণটো ভাল হওক আৰু মিলেট বহুত ভাল এটা খাদ্য হয় আৰু ডায়েবেটিছৰ কাৰণে ভাল হয় চুগাৰ কাৰণে ভাল হয় তো এই কথাকেইটা আজাৰকেইটা কৈ পেলাই আমি খেতিয়কক মবিলাইজ কৰিলোঁ এতিয়া খেতিয়কৰ আছিলে কি মিলেট আমি কেতিয়াও দেখাও নাই বহুতৰ বুঢ়া বয়সস্থ খেতিয়কে দেখিছে চাগে সৰু মুৰাতে কিন্তু বজাৰ বিক্ৰী নহয় কাৰণে কোনো খেতি নকৰে কোনো বিক্ৰী নকৰে তো আমাৰ কথা আছিলে যে এইটো FPCৰো আমাৰ অংশীদাৰ হয় যোনে কৰি আছে খেতি মিলেটৰ খেতি কৰি আছে তো আমাৰ FPCৰো এটা এডিশ্যনেল এটা এটা আপোনাৰ শস্য হওক যোনটো আমি মাৰ্কেটত বিক্ৰী কৰিব পাৰোঁ খেতিয়কৰ এটা লাভ হওক আৰু লাষ্ট ইয়াৰ আমি যিমান খেতি কৰিছোঁ তাৰ পৰা আমি 60 ৰুপিজৰ পৰা আমি এভাৰেজ খেতিয়কৰ পৰা কিনিছোঁ যোনটো সেই শস্যটো এনে পৰি এই মাটিটো আপুনি যোনটো দেখি আছে বৰ্তমান ফিংগাৰ মিলেট যে হৈ আছে এইটো এনে পৰি আছিলে এনে পৰি পেলাই চব্জি খেতি হয় কিন্তু চব্জিকেইটা দাম ওপৰতল হৈয়ে থাকে জানে আপুনি আৰু মিলেট বস্তুটো কিয় বেয়া নহয় আৰু আমাৰ ওচৰত এতিয়া নাবাৰ্ডৰ থ্ৰুদি যোনটো ছাপৰ্ট পাইছোঁ সেইটো থ্ৰুদি আমি এটা ডি হালাৰ মেচিনো কিনিছোঁ আৰু ডিষ্ট্ৰিক্ট ডিপাৰ্টমেণ্টৰ পৰা আমি পালভাৰাইজাৰো পাইছোঁ আৰু ডি হালাৰ কৰি পেলাই আমি পমুৱা পথাৰতে আমি ষ্ট'ৰো কৰোঁ খেতিয়কৰ পৰা আমি কিনো কিনি পেলাই আমি বিক্ৰীও কৰোঁ FPCৰো ফাইদা হ'ল খেতিয়কৰো ফাইদা হ'ল তো সেই হিচাপত কৈ পেলাই আমি মানে মবিলাইজ কৰি আছোঁ আৰু এতিয়াৰ পৰা যে আমি ষ্টাৰ্ট কৰিছোঁ কৰি থাকিম আৰু মিলে আৰু এবাৰ আমি এই বছৰ আমি লাষ্ট ইয়াৰ 150 বিঘাত কৰিছিলোঁ এবাৰ আমি 300 বিঘাত কৰি আছোঁ নাম্বাৰ অফ আপোনাৰ সংখ্যা খেতিয়কৰ সংখ্যাটো আমি বঢ়াই দিছোঁ আৰু এতিয়া আমাৰ ওচৰত বায়াৰ্ছো আহি থাকে বেপাৰীও আহি থাকে আমাক ফোনো আহে এতিয়া ৰিচেণ্টলি অকণমান দিন আগত আমি এটা ঝাৰখণ্ডৰ বেপাৰীক বিক্ৰী কৰিছোঁ তাৰপিছত আকৌ লাহে ধীৰে এতিয়া আকৌ প্ৰডাকশ্যন বঢ়াব লাগে কিয় কি এনেকুৱা ফোন আহে যে 2 টন 3 টন এনেকৈ মিলেট লাগে এনেকুৱা ফোন আহে কৃষকৰ পৰা কেনেধৰণে সঁহাৰি পাইছে নিজে যে মাটিটো দিছে নিজে যে মানে সিহঁতৰ যে লেবাৰ কষ্ট যে কৰিছে আৰু আমি ফালৰ পৰাতো খালি বিধান দিলে ইয়াক সাৰ দিলেতো কথা নহয় সিহঁতেতো ইউটিলাইজ কৰিব লাগিব ইউজ কৰিব লাগিব তো খেতিয়কে যে এইটো কৰিছে আমাৰ এই BTD আমাৰ বাক্সা পামুৱা পথাৰ অঞ্চলত সেইটো মানে চাই পেলাই মই বহুত প্ৰোৎসাহিত হৈছোঁ আৰু চাওক মিলেটৰ মাৰ্কেটটো নহয় আমাৰ এই নৰ্থ ইষ্টত মিলেট ইমান এনেকৈ এটা ষ্টেপল নহয় আমি চাউল খোৱা মানুহ ভাটোৱা মই যে ভাটোৱা মানুহ হয় ন আমি ৰুটিও নাখাওঁ তো সেইকাৰণে আপুনি এটা বস্তু চাব যোনটো গেহুৰ মাৰ্কেটটো ইয়াতে ইমান ডাঙৰ নহয় যোনটো আপোনাৰ বেলেগ ৰাজ্যত হয় তো মিলেট এতিয়া লাহে ধীৰে যেতিয়া মানুহ খোৱা শুৰু কৰিছে ময়ো এতিয়া লাহে ধীৰে খোৱা শুৰু কৰিছোঁ কেনেকৈ খাব লাগে সেই বিষয়ত যেতিয়া আমি মানে অকণ পৰামৰ্শ দিয়া শুৰু কৰিছোঁ তেতিয়া মাৰ্কেট নিজে নিজে আহিছে এতিয়া মই মোৰ হিচাপত ভাবোঁ বেলেগ মই ভুলো হ'ব পাৰোঁ যে লোকেল মানুহে যি খেতি কৰে সেইটোৱে লোকেল মানুহটো খাব লাগে সেইটোৱে আগৰ মাৰ্কেট তাৰপিছত মই বেলেগ জেগাত বিক্ৰী কৰিম তো মই লোকেল মানুহকেইটাক মানে অকণ প্ৰোৎসাহিত কৰি আছোঁ খাবলৈ কেনেকৈ খাব লাগে মই খুদে পায়স বনাই খাব পাৰি খিচিৰি বনাই খাব পাৰি মাংসৰ লগত খাব পাৰি মই কালি গাহৰিৰ লগত দি পেলাই খাইছোঁ ভাল লাগিছে তো সেই হিচাপতে বোলে মানুহকেইটাক মই কৈছোঁ লোকেল মাৰ্কেটতে আপুনি কিনক ইয়াতে খাওকচোন তাৰপিছত মই বাহিৰৰ জেগাত বিক্ৰী কৰিম
সেই হিসাবত মই মার্কেটটো চেষ্টা কৰি আছো আৰু।